দাদা কৈছো ন 100% দি বনাম কৈছে আৰু 100% দি যেতিয়া বনাব ন আপোনালোকে বহুত ইউনিক দেখিব ভাই গাইছ আপোনালোকে চাই লওক আপোনালোকে দেখিছে কি মজাকে চাইন ইন হৈছে যিটো লৈ আহিছিলোঁ যিটো হোপ কৰিছিলোঁ কিন্তু অলপ প্ৰব্লেম হ'ল বেড লাক মানে ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ যিটো কেদাৰনাথ ট্ৰেকিঙত নহয় অটত এইটো বহুত ইউনিক লাগিছে যিটো অটত মানে উইদাউট ট্ৰেকিঙত কেদাৰনাথ ओके गाइज भेरी गुड मर्निंग सचा के मात तो बहुत बेसि बहि गा बहुत बेसि बेह निज बैक बहुत बेसि मिस करज आप आगर भिडियो गम पाले इफाले देखी से पूरा फुल बडी नेकेड अलग पिछले जाए पिछले जा फुल बडी पूरा नेकेड कम पूजा दुदिन बहुत बेसि मिस करूँ फटो जाबा ना और आज मेन कथा हो गल आपे भिडियो थंबनेल से आपे গম পালে আজি ভিডিওটো কেনেকুৱা হ'ব গৈ আছে চ' সকলো কোৱা আগত ভিডিঅ'লৈ সকলোকে স্বাগতম কৰোঁ নমস্কাৰ মোৰ বিশ্বাস আপোনালোকৰ মৰম আৰু আশীৰ্বাদ এণ্ড ৱেলকাম বেক টু মাই এনাডাৰ ব্লগ আৰু মেইন কথা হৈ গ'ল কি আজি গোটেই ভাইজাৰখিনি লগাম কেনেকুৱা লুক চাইব সেইটো আপোনালোকক দেখাম আৰু বৰ্তমান এতিয়া আমি টেঙাঘাটৰ ওচৰতে আছোঁ ট্ৰাফিক দোকানখনৰ পৰা অলপ দূৰত আছোঁ আৰু তাৰ ওচৰত যাম ফোন কৰা হৈ গ'ল কেনেকুৱা বাইক বনাব কেনেকুৱা লুকছ আহিব আপোনালোকেতো গম পাইছে মই আপোনালোকৰ আগত ষ্টেটাছ লগাইছিলোঁ কি মানে এইখন লৈ পূজা চাব পাৰি ল'লে কিন্তু ফুল বডিটো নেকেড হৈ আছে ন কিছুমান মানুহে মানে এই বস্তুবিলাক মানে ছিঙি দিব পাৰে ন আৰু কিছুমানে প্ৰয়োজনীয় থাকিব পাৰে বস্তুবোৰ লৈ যাব ন চ' সেইটো কাৰণে মানে পূজা দুদিন এইখন নুলিয়ালোঁ আৰু আজি মজাকৈ বনাম আৰু মজাকৈ লৈ যাম পাব্লিক ৰিয়েকশ্যন চাম বাকী মানে গাইছে এটা কথা ক'ব লাগিব মটৰ ব্লগিংটো আপোনালোকে ভইচ পোৱা নাই বিকজ মোৰ আগৰ যিটো গ'প্ৰো সেইটো বেয়া হৈ গ'ল আৰু লগৰ এটা চলাই আছোঁ হিৰো 9 ব্লেক চ' এইটো কাৰণে মানে একো ছেটআপ নাই মানে ভইচ কৰিব পৰা নাই তাত এডপ্টাৰ নাই মাইক নাই চ' এইটো কাৰণে মানে এনেকৈ চলাই আছোঁ এইকেইদিন আৰু পূজাৰ পাছত আহি আছে ফুল ধামাকাৰ ৰাইড আহিব আৰু গ'প্ৰো আহি যাব এডপ্টাৰৰ লগত পূৰা মাইক ছেটআপ দোকান বন্ধ যে দিমাগটোৱে বেয়া হৈ গ'ল কি হ'ব শুনি ৰিচিভ কৰা যে আৰু যিটো লৈ আহিছিলোঁ যিটো হোপ কৰিছিলোঁ কিন্তু অলপ প্ৰব্লেম হ'ল বেড লাক দাদা আছে তপন দা কৈ দিয়ক আৰু প্ৰব্লেমটো আপুনি পূজা টাইম মানুহ ভিৰ মাৰিলে সেইকাৰণে অলপ সময়টো লৈছোঁ মানে মানে মেইন খেলটো হৈ গ'ল মানে যিটো মানে ইউনিক যিটো আমাৰ মানে চেম টু চেম যদি আমি 100% বনাব হ'লে কাৰণে আমাক টাইম লাগিব চ' মোৰ গাত ভুল মানে কিছুমান টাইমৰ অলপ প্ৰব্লেম হ'ল লেটকৈ আহিলোঁ আৰু বহুত বাইক আহি আছিলে সেইখিনি অৰ্ডাৰ দাদাই লৈ আছিলে সেইকাৰণে মোৰখন মানে অলপ লেট হ'ল বাকী পূজা শেষ হ'ব পূজাকে বাইকখন আহি আছে কিছুমান পাৰ্টছ দাদাই বনাই ৰাখিছে আপোনালোকৰ জাষ্ট এটা ডেমো দিছোঁ লগোৱা নাই যেতিয়া আমি লগাম বহুত ইউনিক লাগিব আৰু দাদাক কৈছোঁ ন 100% দি বনাম কৈছে আৰু 100% দি যেতিয়া বনাব ন আপোনালোকে বহুত ইউনিক দেখিব ভাই গাইছ আপোনালোকে চাই লওক আপোনালোকে দেখিছে কি মজাকৈ চাইন ইন হৈছে যেতিয়া গোটেই ডিজাইনটো ওলাব ন তেতিয়া আপোনালোকে গম পাব কিমান চাল লাগিব হয় দাদা 100% দি অল ইন ওৱান ইন ডিব্ৰুগড় আসাম যি হ'ব হেলি যাব আৰু দাদা ডমিনোৰ এখন চাব দেই দাদাই আপোনাৰ নিজৰ নহয় এখন দাদা ডমিনোৰ আছে আৰু দাদাই ডমিনোখন বহুত মজা বনাই ৰাখিছে এইখন চাওক ডমিনো 400 দাদা ডমিনোৰ 400 চাওক এইফালে বহুত ইউনিক বনাই ৰাখিছে আৰু এটা কথা আপোনালোকক ক'ব লাগিব ডিব্ৰুগড় মানে ডিব্ৰুগড় ভাল কাম কৰে দাদা বহুত ভাল পূৰ্ণিমা গ্ৰাফিকজন আৰু আই ৰিকুৱেষ্ট আপোনালোকৰ ৰিকুৱেষ্ট কৰোঁ নৰ্মেলি যিখিনি বাইকিঙৰ লগত জড়িত যদি এনেকুৱা ৰেপ চেপ বা মানে মডিফিকেশ্যন কৰা বুলি ভাবে ন অল এভ্ৰিথিং আপোনালোকে পাই যাব এছ'চিয়েচি পাব হয় দাদা এছ'চিয়েচি পাব এইফালে জানো এক্সৰ হেলমেট আছে মানে প্ৰায় বহুত বস্তু পাই যাব আপোনালোকে টিল লাইট পাব আপোনালোকে মানে বহুতখিনি বস্তু আপোনালোকে ইয়াত এভেইলেবল হৈ যাব বাকী অলপ এড্ৰেছটো কৈ দিয়ক ডিব্ৰুগড় ডিষ্ট্ৰিক্ট আমাৰ টেঙাখাত মানে ডেফিনেটলি যদি আপোনালোকে বনাব বিচাৰে মোক কণ্টেক্ট কৰিলে হ'ব দাদাক কণ্টেক্ট কৰিলে হ'ব আৰু দাদা ইনষ্টাগ্ৰামত এটা পেজ আছে আপোনালোকে যদি লুক চাব বিচাৰে কেনেকুৱা কেনেকুৱা বাইক আজিলৈকে বনাইছে তাত আপোনালোকে আৰামছে পাই যাব তাত চাই ল'ব আৰু বাকী সেইটোৱে ক'লোঁ আপোনালোকক পূজা স্পেচিয়েল যিটো দিম বুলি ভাবিলোঁ সেইটো নহ'লে একো নাই মানে চবৰ কাফল মিঠা হতা সেইটো কথা কয় যে এইটোৱে হ'ল এতিয়া একো নাই বাকী পূজা যাব আহিব কিন্তু বাইক মেইন ভালকৈ বনাব ভালকৈ হ'ব কাৰণ যিটো হোপ কৰিছে সেইটো হ'ব লাগিব দাদাও কাম দাদাই যিখিনি
কৰিম বুলি হৈছে এইখিনি হ'ব লাগিব, তেতিয়া ছেটিছফাই হ'ব নহয়। এনেই মানে উলি মুলি বনাই দিলে বস্তুটো নহ'ব, সেইটোৱে মেইন খেলটো। আৰু আপোনালোকে আহিব ইয়াত কণ্টেক্ট কৰিব, বাকী আপোনালোকে নিজৰ যিটো বনাব বিচাৰে পাই যাব। বাকী এইটোৱে খেলটো পূজা চাম আৰু আজি এনজয় কৰিম, বাকী একো নাই আৰু। সেইটোৱে আৰু, এইটো এইটো ভৰাই ৰাখিব লাগিব এতিয়া, এইখন এখন ঘৰতে থৈ দিব লাগিব, পুৰা নেকেট এখন ঘৰতে ৰাখি থ'ব লাগিব। বাকী আজি যেনেকৈ ওলাম আৰু এইটোৱে, বাকী আছে উপায় নাই। বাইকখন লেটকে ল'লো, আমাৰ প্ৰব্লেম নাই, মানে এক তাৰিখে মোৰ বাৰ্থডে, নৱেম্বৰ এক তাৰিখে বাৰ্থডে। আৰু এতিয়া মেইন কথাটো মনত পৰিলে, আৰু ই মোৰ টেষ্টটো মনত পেলোৱাই দিছে, এক তাৰিখে বাৰ্থডে হ'ব, আৰু বাৰ্থডেক স্পেচিয়েল স্পেচিয়েল দিনা মানে স্পেচিয়েল গিফ্ট হ'ব, মানে বাৰ্থডে দিনত জন্মদিনত এটা ভাল উপহাৰ, বেষ্ট। পূজাত বনোৱা কথা আছিলে, পূজাত নবনিলে, এতিয়া মেইন কথা হ'ল কি, এক তাৰিখে বাৰ্থডে, এক নৱেম্বৰ, আৰু সেইদিনাই মানে মেইন খেলটো বনিব। মেল্ট হৈ যায় বুলি হয়, সাংঘাতিক গৰম হৈ যায় মানে, এনেকুৱা এনেকুৱা হৈ যায়, এইটো বহুত কষ্ট পাইছে। এইটো ৱেল্ডিং নাই কৰা, এইটো থাকে চিঅ'টো খাতৰা গৰম হৈ গৈছে, মানে কি ক'ম এতিয়া। মেইন কথাটো হৈ গ'ল কি, যেতিয়া পুৰা মডিফিকেশ্যন হ'ব, এগজষ্ট ওৱাই ষ্টকটো লগাই দিম, মুঠতে বেছি ৰিস্ক নলওঁ, বাইকখন দিন যাব লাগিব। বাকী দেখি মানে যিটো লাগিছে নকওঁ আৰু, মানে অঁ টাউনত ৰখাইহে থ'ব আৰু, ডাক্স দিব লাগিছে বুলি, একদম অৱস্থা বেয়া। পূজা কি হ'ল, ঘাটিয়া গ'ল, কালি ভাচান, ঘৰত শুই থাক। যিটো অট'ত মানে উইদাউট ট্ৰেকিঙত কেদাৰনাথ, আৰু এনেকুৱাই ডিব্ৰুগড়ত যাম, মানে কি ক'ম, চাৰিওফালে পূৰা জাম, আৰু ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ যিটো যিটো হোৱাত ন, সেইটো বহুত ইউনিক হয়। চাওক না, পূৰা ভিৰ চাৰিওফালে, পূৰা ভিৰ। যিটো কেদাৰ ফিল, সেইটো অনলি ওৱান ডিব্ৰুগড়তে পাব আপোনালোকে, অনলি ওৱান ডিব্ৰুগড়ত কেদাৰ ফিল। সঁচাকৈ গাইছ, পুৰা ফিলটো ক'ব লাগিব, অট'ত আহি ট্ৰেকিঙত নহয়, অট'ত আহি যিটো ফিল পালোঁ ন, যিটো কেদাৰনাথৰ ছেম টু ছেম একজেক্ট বনাইছে ন, সেইটো আৰ্কিটেক্টক চেলুট ডিব্ৰুগড়ত খুব ধুনীয়া এটা বস্তু বনাই দেখালে। খৰাব চি জিন্দগী হৈ গৈ হে ভোলেনাথ, অভি অভি সম্ভালো।